নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলত এটা নতুন ভিডিঅ'লৈ। যিহেতুকে মই ঘৰত সদায় মুৰ্গী খাই বা হাঁহ কুকুৰা খাই পেলাই দেখাই থাকোঁ, চাওক না, আজি এনেকুৱা এখন ফাৰ্মলৈ আহিলোঁ। মানে সঁচাটোত ক'বলৈ গ'লে আমাৰ অসমীয়া ল'ৰাবিলাকে যদি কিবা এটা কৰে নহয়, মনটো কিবা এটা ভাল লাগে মানে। সেই তাকে দেখাম বুলি ভাবি ফাৰ্মখনৰ ভিতৰলৈকে সোমাই আহিলোঁ। কিন্তু আজি প্ৰথম জীৱনত প্ৰথম সোমাইছোঁ বুলি কৈছোঁ, আৰু সেই ল'ৰাজননো কোন? আমাৰ অসমৰ বহুসংখ্যক ব্যক্তি গৈ পানি কাৰোবাৰ দৰ্জা ৰখি আছে, কাৰোবাৰ গোহাল ঘৰ ৰখি আছে, কাৰোবাৰ গোহালি ঘৰ ৰখি আছে, ক'ত? আমাৰ অসমৰ পৰা বাহিৰত। কিন্তু ঘৰতে থাকি পেলানি দুপইচা ঘটি মাক দেউতাকৰ আচলত থাকি পেলানি খাই থকা এজন ব্যক্তি, আমাৰ অসমীয়া যিহেতুকে সন্তান, তাক আজি চিনাকি কৰি দিওঁ বুলি ভাবি মই ফাৰ্মৰ ভিতৰলৈ সোমাই আহিলোঁ। মোৰ জীৱনৰ প্ৰথম ফাৰ্মলৈ আজি সোমাই আহিছোঁ। তাকো বগা বগা মুৰ্গী, চাওক কিমান মুৰ্গী। সেইজনেই হ'ল এইজন। তোমাৰ নামটো ক'বা নেকি? লক্ষ্য লিগিৰা। লক্ষ্য লিগিৰা, তোমালোকৰ জেগাডোখৰ নাম কি আছিল? আমাৰ ঢলপুৰ জহৰীয়া পৰে। লক্ষ্যয়ে ঘৰতে থাকি মাৰ আচলত থাকি মাৰ মৰম, দেউতাৰ মৰম, মানে কি সঁচাচত ক'বলৈ গ'লে লক্ষ্যক গালি পাৰিবলৈ কিন্তু এহাল মানুহ আছে, সেইহালে হ'ল জন্মদাতি আৰু জন্ম মাতৃ, হয়নে? হয়। তেখেতসকলৰ আচলত থাকি পেলানি যে লক্ষ্য আজি ঘৰখনত থাকি মানে এই ব্যৱসায়টো কৰি আছে, আমাৰ অসমৰে কিছু ব্যক্তি গৈ পানি কি কৰি আছে, কাৰোবাৰ দৰ্জা ৰখি আছে চিকিউৰিটি হৈ। মই সকলোকে এটাই অনুৰোধ জনাওঁ, আপোনালোকেও যদি পাৰে আপোনালোকৰ আশে পাশে, ঘৰৰ আশে পাশে থকা মাটিকণত এনেধৰণে এটি ঘৰ বনাই লক্ষ্যৰ দৰে আগবাঢ়িবলৈ প্ৰয়াস কৰক। লক্ষ্য তাৰ যেনে আমাৰ অসমৰ যিখিনি ল'ৰা গৈ বাহিৰত কাৰোবাৰ দৰ্জা ৰখি আছে, কাৰোবাৰ কিবা এটা নহয় কিবা এটা কৰি আছে, তেখেতসকলক লৈ পিনি কিবা এটা ক'বা নেকি? তেখেতসকলক লৈ পেলাইনি এটাই অনুৰোধ কৰিম যে বাহিৰত থকাতকৈ ঘৰতে থাকি পেলাইনি আমাৰ বহুত কাম কৰিব পাৰি। যেনে যদি মাটি আছে কাৰোবাৰ, এখন ফাৰ্ম বনাই পেলাইনি এতিয়া আপোনালোকে ব্ৰইলাৰ ফাৰ্ম কৰিব পাৰে, ব্ৰইলাৰ পুহিব পাৰে তাৰ ওপৰত। আৰু আপোনাৰ এতিয়া বহুত কোম্পানী আমাৰ ইয়াত আহি আছে, কোম্পানী ৱাইজত আপোনালোকে কৰিম বুলি ক'লেও কৰিব পাৰে, কাৰণ ঘৰটো আপোনালোকে নিজৰ পইচাৰে খৰচ কৰি পেলাইনি বনালে বাকীখিনি আপোনাৰ কোম্পানীয়ে সকলো দিব। কাৰণ কোম্পানীৰ ফালৰ পৰা দানা পাব, পোৱালি পাব, মেডিচিন পাব, আপোনালোকে আপুনি জাষ্ট কৰ্মটো মানে কামটো কৰিব লাগে। কৰাৰ পাছত আপোনালোকে সময়ত 30-40 দিনত আপোনাৰ ব্ৰইলাৰ লিফটিং হৈ যায়। 40 দিনৰ মূৰত আপোনাৰ কমকৈও 30-40 হাজাৰ টকা এটা ইনকাম হ'ব হয় মানে। লক্ষ্যক মই কথা এটা সোধোঁ, যিহেতুকে তোমাৰ এই ব্যৱসায়টো কৰি থকা কিমান দিন হ'ল? মোৰ ব্যৱসায় কৰি থকা কমেও আজি ব্ৰইলাৰ লগত জড়িত হৈ থকা 8 বছৰ হৈ গ'ল। 8 বছৰ, 8 বছৰে আজি তুমি এইটো কৰ্মকে কৰি ঘৰখন চলি আছা আৰু চলাইও আছা, হয়নে নহয়? সকলোকে মোৰ ফালৰ পৰা মই অনুৰোধ জনাওঁ, সকলোৱে আহক বাহিৰৰ পৰা আহি কিনি ঘৰতে এনেধৰণৰ এটা কৰ্ম কৰক আৰু ঘৰখন চলাওক। লক্ষ্যৰ অকল এখন ফাৰ্মেই নহয়, এখন ফাৰ্ম মোটামুটি তোমালোকৰ ফাৰ্ম, তোমাৰ ফাৰ্মখন কিমান ফুট, কিমান বাই কিমান আছে? মোৰ আপোনাৰ 80 ফুট দীঘল আছে, এইফালে 22 ফুট আছে বহল। এইফালে চাওক, সৌ তালৈকে জুম কৰি দেখাই দিছোঁ, আৰু তাৰ গৰ্ভতে কি বগা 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 বগা, মাত্ৰ বগা, মানে ব্ৰইলাৰ মুৰ্গী। এইফালে চাওক, এইখনেই হ'ল গেটখন, আৰু লগতে আছে লক্ষ্যৰ বোৱাৰীজনী, আপোনালোক চিনাকি কৰি দিওঁ যিহেতুকে এইফালে আছে লক্ষ্য বোৱাৰী। তোমাৰ নামটো কৈ দিয়া। নিৰ্মালী লিগিৰিয়া। আৰু তোমাৰ কেনেকুৱা অনুভৱ আজি লক্ষ্যৰ লগত, তোমাৰ বিবাহ কৰি লক্ষ্যৰ লগত মানে জীৱন যাপন কৰি কেনেকুৱা? ভাল লাগিছে। এই কামত তুমি সহায় সহযোগ জনোৱানে প্ৰতি মুহূৰ্ততে? আৰু সকলোকে অনুৰোধ জনাওঁ, সকলোৱে এনেধৰণে মানে ইজনে সিজনক সহায় কৰি যাওক আৰু আগুৱাই যাওক। তাৰ ওপৰত কিবা ক'বা নেকি? ভাল লাগে নহয়নে? মই কিন্তু মৰমতে জানমণি বুলি মাতোঁ, লক্ষ্য কি বুলি মাতে সেইটো মোৰ বিচাৰ্য বিষয় নহয়। কিন্তু এতিয়া মই ভণ্টি বুলি কৈ দিওঁ দেই, ভণ্টিয়ে যি সাজ আজি আমাক খাদ্য খোৱালে, সেই সাজ খাদ্য খুবেই ভাল লাগিলে, বহুত ভাল লাগিলে, মানে কি ক'বলৈ ভাষা নাই। মইতো একদম পুৰা বেষ্ট লাইক দিছোঁ, আৰু অনাগত দিনত আকৌ এদিন নিশ্চয় আহিম চাগে, নহয়নে? আৰু লগতে কি খালোঁ বন্ধুসকল? সাজ, ভণ্টিয়ে বনোৱা সাজ এগিলিচিও খাই চালোঁ, ভাল লাগিলে। আৰু সকলোকে অনুৰোধ জনাওঁ, আপোনালোকে যদি বাহিৰত থকাতকৈ ঘৰতে আহি আপোনাৰ আশে পাশে থকা মাটিকণত অকণমান ঘৰ বনাই এনেধৰণে এটা ফাৰ্ম খোলক, কোম্পানী কৰিব পাৰে, লগতে আপোনালোকৰ নিজৰ ইনকামৰ উপাৰ্জনৰ টকাৰে এটা ঘৰ বনাই এনেধৰণেও ফাৰ্ম এখন খুলি ঘৰখন চলিব পাৰে। যিহেতুকে কাৰোবাৰ দৰ্জা ৰখি থকাতকৈ হয়তো বহুতে এই ভিডিঅ'টো চাই পিনি ক'ব পাৰে যে তোৰ কি গা পুৰিলে, কিন্তু মোৰ গা পুৰা নাই, পুৰিছে এইটো কাৰণে আমাৰ অসমখন এৰি পেলানি, আমাৰ মাৰ আচলখন এৰি পেলানি কিয়নো গৈ পানি লোকৰ দৌৰি হৈ থাকিব লাগে। বৰ বিশেষ বেছি দীঘল নকৰোঁ, এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ।
যদি ভিডিওটো চাই ভাল পায় তেতিয়া লাইক কৰিব শেয়ার কৰিব চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এতিয়ালে বাই।